নমস্কাৰ, মই আছিলে বিনয় কাশ্যপ। আমাৰ আজি শৃংখলা হ'ব কি যে বুধ দেৱতাৰ ওপৰত। বুধ দেৱতা গোচৰৰ সময়ত লগ্নৰ পৰা কোনটো ভাৱত কেনে পৰিণাম দিব সেইটো বিষয়ে আলোচনা কৰিম। ঠিক আছে, চাওক আমি বাৰে বাৰে কৈ আহিছো যে আমি সদায় ট্ৰেনজিট দুটা ধৰণে চাম, এটা চন্দ্ৰৰ পৰা এটা লগ্নৰ পৰা, দুটা ধৰণে চাব পাৰি। আমি লগ্নৰ পৰা ট্ৰেনজিট কি হ'ব সেইটোৰ বিষয়ে আলোচনা কৰি আছো। যেতিয়া লগ্ন শেষ হ'ব তাৰপিছত চন্দ্ৰৰ পৰাও আমি আলোচনা কৰিম। চাওক, এটা হ'ল জন্ম কুণ্ডলী, তাৰ পৰা আমি ইভেণ্টবিলাক চাম যে মোৰ জীৱনত কি হ'ব, চাকৰি বাকৰি বা বিয়া, টকা পইচা হ'ব নে নাই, সেইবিলাক আটাইবোৰ যিমান বস্তু চাব লাগে আমি লগ্ন কুণ্ডলীৰ পৰা চাম। কিন্তু আজি কি হ'ব, কালি কি হ'ব, পৰহি কি হ'ব, এইবোৰ জানিবৰ কাৰণে আমি ট্ৰেনজিট জানা দৰকাৰ। তো আমাৰ টপিকটো হ'ব কি যে বুধ ট্ৰেনজিটৰ সময়ত লগ্নতে যদি ভ্ৰমণ কৰে কেনে পৰিণাম দিব। ঠিক আছে, মাৰ্কিউৰি in first house during transit. ঠিক আছে, চাওক বুধ দেৱতা এটা ৰাশিত প্ৰায় 18 দিন থাকিব। ঠিক আছে, বৰ দীঘলো নহয়, বৰ গোটেই কমো নহয়। ঠিক আছে, বুধ পাৰ চাইন কিমান দিন থাকিব, প্ৰায় 18 দিন। খুব কম দিনো নহয়। তো 18 দিনত মানুহ এটা উত্থান পতন দেখা পোৱা যায়। 18 দিনত যুদ্ধ এখনৰ পৰিণাম গম পাব পাৰি। 18 দিনত বহুত কিবা কিবি হৈ যায় মানুহৰ জীৱনত। সেইকাৰণে আমি ইগনোৰ কৰিব নোৱাৰো, বুধক আমি ভালকে চোৱা দৰকাৰ। কিন্তু তাৰ আগতে আমি কি জানিব লাগিব যে বুধ দেৱতা জন্ম লগ্নৰ লগত, যি লগ্ন কুণ্ডলীৰ লগত কেনেকুৱা ৰিলেশ্যন আছে, শুভ ফলদায়ী গ্ৰহ নে অশুভ ফলদায়ী গ্ৰহ। চাওক, বুধ দেৱতা যদি 1, 5, 9, 4, 10 এনেকুৱা ভাৱৰ অধিপতি হয়, তেনেহ'লে বুধ দেৱতা কুণ্ডলীখনৰ কাৰণে শুভ ফলদায়ী গ্ৰহ হয়। বুধ যদি শুভ ভাৱত উচ্চ হয়, ঠিক আছে, আৰু বুধ দেৱতা যদি শুভ স্থানত শুভ গ্ৰহৰ লগত যদি জুতি বাঢ়ে, উইথ গুড প্লেনেট, শুভ ভাৱৰ লগত যদি জুতি বান্ধে শুভ গ্ৰহৰ লগত, তেনেহ'লে বুধ শুভ ফলদায়ী গ্ৰহ হয়। আনহাতে বুধ দেৱতা যদি 6, 8, 12 ভাৱৰ অধিপতি হয়, নিজ হয় বা অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধে, উইথ ইভিল প্লেনেট, বুধ দেৱতা অশুভ ফলদায়ী গ্ৰহ হয়। চাওক, বুধ দেৱতা যদি অকলে থাকে খুব ভাল গ্ৰহ, শুভ গ্ৰহৰ লগত থাকিলে অত্যন্ত শুভ গ্ৰহ, আৰু যদি অশুভ গ্ৰহৰ লগত জুতি বান্ধে তেনেহ'লে বুধ দেৱতা অত্যন্ত অশুভ গ্ৰহ হয়, পাপী গ্ৰহ হয়। এই কণ্ডিশ্যনবিলাক মনত ৰাখিব। ঠিক আছে, বুধ যদি ছিংগল থাকে, এলোন, আটাইতকৈ শুভ গ্ৰহ। ঠিক আছে, গুড প্লেনেট। আৰু বুধ যদি উইথ গুড প্লেনেট, তেনেহ'লে বহুত বেষ্ট গ্ৰহ হৈ যায়, বেষ্ট গ্ৰহ হয়। সেই বুধ যদি কনজাংশন উইথ ইভিল প্লেনেট, বেড প্লেনেট হৈ যায়, বেয়া গ্ৰহ হৈ যায়। ঠিক আছে, সেইকাৰণে বুধ আছে বুলি যে অকল ভাল ৰিজাল্ট দিব তেনেকুৱা নহয়, বুধক সদায় কণ্ডিশ্যন এপ্লাই হয়। আমি আগতে কৈ আছিলো যে লগ্ন সদায় প্ৰথম হাউচ হ'ব, লগ্ন ইকুৱেল টু ফাৰ্ষ্ট ভাৱ, মনত ৰাখিব লাগিব। এতিয়া হ'ল কি যে বুধ দেৱতা ট্ৰেনজিটত কি ফল দিব, আমি লগ্নৰ বিষয়ে যেতিয়া গম পাম যে লগ্নৰ কাৰণে শুভ ফলদায়ী নে অশুভ ফলদায়ী, সেইটো হিচাপত আমি যদি চাওঁ যে হেৰিৰ কাৰণে কি ফল দিব, এতিয়া লগ্নৰ কাৰণে আমি
লগ্ন যিকোনো হ'ব পাৰে, যিকোনো ৰেফাৰেন্স ল'ব আপোনালোকে। লগ্ন কিন্তু সদায় ফাৰ্ষ্ট হাউচ বুলি ধৰিব। লগ্ন আমি মেষ ৰাশিৰ জাষ্ট এটা এক্সাম্পল হিচাপে লৈছো। মেষ ৰাশিত বুধ আছে, বুধ শুভ ফলদায়ী গ্ৰহ হয়। 1, 5, 4, 9, 10 এনেকুৱা হ'ব অধিপতি। বুধে সদায় শুভ ফলদায়ী গ্ৰহ। উচ্চ কনজাংশন গুড প্লেনেট। তেনেহ'লে বুধ দেৱতাই কি কৰিব, জাতক বা জাতিকা যদি লগ্নতে থাকে, থট বিলাক খুব ভাল ভাল থট বিলাক দিব, নবুল থট দিব জাতকক। কি হ'ব, গুড ৰাইটাৰ বনায়, কমিউনিকেশ্যনৰ লগত গুড ৰাইটাৰ বনায়, ঠিক আছে। আৰু গুড মেনেজাৰ হয়, যিকোনো ক্ষেত্ৰত যিকোনো বস্তু খুব সহজভাৱে মেনেজ কৰিব পাৰে। আৰু গুড কমিউনিকেটৰ হয়, গুড কমিউনিকেটৰ। গুড কমিউনিকেটৰ হয় বুধ। তেনে জাতক বা জাতিকা মধ্যস্থতাকাৰী খুব ভাল হয়, গুড কমিউনিকেটৰ হয়। সেই মংগল দেৱতা যদি 6, 8, 12 অধিপতি হয়, নিজ হয়, অশুভ গ্ৰহৰ লগত যদি জ্যোতি বান্ধে, তেনেহ'লে কি হ'ব, ডিচিশ্যন বিলাক ৰং ডিচিশ্যন ল'ব, ঠিক আছে। আৰু লগতে ফিবল মাইণ্ডেড, তাৰমানে কি হয়, মানসিকভাৱে কমজোৰ হয়, বৰ বেছি চিন্তা চৰ্চা কৰিব নোৱাৰে তেনে জাতক বা জাতিকাই, ঠিক আছে। তেওঁলোক কমজোৰ মাইণ্ডেড হয়, সেইটো কাৰণে সৰু ল'ৰা নিচিনা বিহেভ কৰিব, সৰু ছোৱালীৰ নিচিনা বিহেভ কৰিব, বৰ ভাল ৰিজাল্ট নিদিয়ে যদি নিগেটিভ হয় বুধ দেৱতা প্ৰথম লগ্নতে যদি ট্ৰেনজিট কৰি থাকে। কি হ'ব, ফ্ৰেণ্ড ডিচিচিভ হয় তেনে জাতক বা জাতিকাই, ঠিক আছে। আৰু দুটা ঘৰ আছে, কি যে 3rd আৰু 11th হাউচ, এই দুটা ঘৰৰ অধিপতি হয় যদি, আমি আগতে কৈছো 3rd আৰু 11th হাউচত কি হয়, বস্তুবিলাক ইনক্ৰিজ কৰে। ইয়াতে 3rd আৰু 11th হাউচৰ অধিপতি হয়, যিহেতু 3rd আৰু 11th হাউচ দুটা বৰ পজিটিভ ঘৰ নহয়, নিগেটিভ কাৰকতা ঘৰ। ইয়াতে নিগেটিভিটি বুধ দেৱতাক বঢ়াই দিব, কম কৰি নিদিয়ে, বৃদ্ধি কৰাই দিব। এই সৰু সৰু বস্তুবিলাক আমি চাব লাগিব, যে বুধ গ্ৰহ হল বুলি লগ্নত ভাল ৰিজাল্ট দিব, ঠিক আছে। লগ্নত দিগবলি হ'ব, খুব ধুনীয়া ৰিজাল্ট দিব। ইয়াতকে বুধে খুব বঢ়িয়া জাতক বা জাতিকাক এই ট্ৰেনজিটত ভাল পৰিণাম দিব, তেনেকুৱা একো নহয়, ঠিক আছে। বুধ দেৱতা কাৰকতাবিলাক বুজি যেতিয়া আমি ট্ৰেনজিট চাম, তেতিয়াহ'লে বুধৰ বিষয়ে গম পাম। আশা কৰো এই সৰু সৰু ভিডিঅ'বোৰ অলপ হ'লে ইনফৰ্মেটিভ হ'ব, এষ্ট্ৰলজি বুজাত আপোনালোকক সহায় কৰিব। এনেকুৱা সৰু সৰু ভিডিঅ' আপোনালোকৰ সন্মুখত আনি থাকিম। যদি মোৰ ভিডিঅ' চাই ভাল লাগে, তেনেহ'লে এক লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।